নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো UPSC সিভিল সাৰ্ভিস এক্সাম সম্পৰ্কত। ইতিমধ্যে UPSC এ সিভিল সাৰ্ভিস এক্সামৰ বাবে নটিফিকেশন জাৰি কৰিছে। এই নটিফিকেশন মতে 1105টা পদৰ বাবে এক্সাম অনুষ্ঠিত হ'ব। এতিয়া আপোনালোকে সবিশেষ তথ্যখিনি চাই লওক। অনলাইন কেতিয়াৰ পৰা হ'ব, লাষ্ট ডেট কেতিয়া, ইমান বয়সৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব। অৰ্গেনাইজেশ্যন নেম চাওক, ইউনিয়ন পাব্লিক সাৰ্ভিস কমিশন অৰ্থাৎ UPSC। এক্সাম নেম হ'ব সিভিল সাৰ্ভিস প্ৰিলিমিনাৰী এক্সামিনেশ্যন 2023। নাম্বাৰ অফ ভেকেন্সিজ হ'ল 1105 অৰ্থাৎ 1105টা পদ আছে। অনলাইন 1 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হৈছে আৰু এপ্লিকেশ্যনৰ এণ্ডিং ডেট হ'ল 21 ফেব্ৰুৱাৰী 2023 till 6 PM। সিলেকশ্যন প্ৰচেছ প্ৰিলিমিনাৰী এক্সাম, মেইনছ এক্সাম এণ্ড ইণ্টাৰভিউ। অফিচিয়েল ৱেবছাইট হ'ল upsc.govt.in। আপোনালোকে এই ৱেবছাইটত গৈ অনলাইন কৰিব পাৰিব। UPSC এলিজিবিলিটি ক্ৰাইটেৰিয়া চাওক। আপোনালোকে বিশেষকৈ সিভিল সাৰ্ভিস এক্সামৰ বাবে বেচেলৰ ডিগ্ৰী থাকিলে আপুনি এই পৰীক্ষাৰ বাবে আবেদন কৰিব পাৰিব। এজ লিমিট আপোনালোকে চাওক, 21 বছৰৰ পৰা 32 বছৰৰ ভিতৰত হ'লে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। গভৰ্ণমেণ্টৰ ৰুল অনুসৰি SC, ST, OBC বা ডিফেন্স সাৰ্ভিস বা PWDৰ বাবে ইয়াত এজ ৰিলেক্সেশ্যন থাকিব। অফিচিয়েল নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম, তাত গৈ আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাব পাৰিব। এপ্লিকেশ্যন ফিজ চাওক, জেনেৰেলৰ বাবে অনলি 100 আৰু অন্যান্য কেটেগৰীৰ যিখিনি ষ্টুডেণ্ট থাকিব তেওঁলোকৰ বাবে ফিজ নাই। কেটেগৰী ৱাইজ কিমান ভেকেঞ্চি আছে আপোনালোকে চাওক। পাৰ্চনছ উইথ বেঞ্চমাৰ্ক ডিজেবিলিটি তাত আছে 37টা ভেকেঞ্চি। ব্লাইণ্ডনেছ এণ্ড ল' ভিজনছ 7টা ভেকেঞ্চি। ডিফ এণ্ড হাৰ্ড অফ হিয়াৰিং 5 ভেকেঞ্চি আৰু লোকোমোটৰ ডিজেবিলিটি 15 ভেকেঞ্চি। মাল্টিপুল ডিজেবিলিটিছ 10 ভেকেঞ্চি। SC, ST, OBC এণ্ড EWSৰ ভেকেঞ্চি আছে 1031। পোষ্ট নেমবিলাক আপোনালোকে চাওক। UPSC 2023 পোষ্ট নেম: ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচ, ইণ্ডিয়ান ফৰেন ছাৰ্ভিচ, ইণ্ডিয়ান পুলিচ ছাৰ্ভিচ, ইণ্ডিয়ান অডিট এণ্ড একাউণ্টছ ছাৰ্ভিচ গ্ৰুপ A, ইণ্ডিয়ান চিভিল একাউণ্ট ছাৰ্ভিচ, ইণ্ডিয়ান কৰ্পৰেট ল' ছাৰ্ভিচ গ্ৰুপ A, ইণ্ডিয়ান ডিফেন্স একাউণ্ট ছাৰ্ভিচ গ্ৰুপ A, ইণ্ডিয়ান ডিফেন্স ইষ্টেট ছাৰ্ভিচ গ্ৰুপ A, ইণ্ডিয়ান ইনফৰমেশ্যন ছাৰ্ভিচ গ্ৰুপ A, ইণ্ডিয়ান পোষ্টেল ছাৰ্ভিচ গ্ৰুপ A, ইণ্ডিয়ান P&T একাউণ্টছ এণ্ড ফাইনেন্স ছাৰ্ভিচ গ্ৰুপ A, ইণ্ডিয়ান ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চ ছাৰ্ভিচ গ্ৰুপ A, ইণ্ডিয়ান ৰেভিনিউ ছাৰ্ভিচ, কাষ্টমছ এণ্ড ইনডাইৰেক্ট টেক্সেছ গ্ৰুপ A, ইণ্ডিয়ান ৰেভিনিউ ছাৰ্ভিচ, ইনকাম টেক্স গ্ৰুপ A, ইণ্ডিয়ান ট্ৰেড ছাৰ্ভিচ গ্ৰুপ A গ্ৰেড 3, ইণ্ডিয়ান ৰেলৱে মেনেজমেণ্ট ছাৰ্ভিচ গ্ৰুপ A, আৰ্ম ফ'ৰ্চ হেডকোৱাৰ্টাৰ চিভিল ছাৰ্ভিচ গ্ৰুপ B, ছেকশ্যন অফিচাৰ্ছ গ্ৰেড, দিল্লী, আন্দামান এণ্ড নিকোবৰ আইলেণ্ড, লাক্ষাদ্বীপ, দামন, দিউ এণ্ড দাদৰা নগৰ হাভেলী চিভিল ছাৰ্ভিচ গ্ৰুপ B, দিল্লী, আন্দামান এণ্ড নিকোবৰ আইলেণ্ড, লাক্ষাদ্বীপ, দামন, দিউ, দাদৰা নগৰ হাভেলী পুলিচ ছাৰ্ভিচ। পণ্ডিচেৰী চিভিল ছাৰ্ভিচ গ্ৰুপ B, পণ্ডিচেৰী পুলিচ ছাৰ্ভিচ গ্ৰুপ Bৰ পদ ইয়াত খালী আছে। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব খুজিছে upsc.gov.in গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। ইম্পৰ্টেণ্ট ডেটখিনি আপোনালোকে পুনৰবাৰ চাই লওক। ডেট অফ UPSC CSE নটিফিকেশ্যন ইতিমধ্যে 1 ফেব্ৰুৱাৰীত আৰম্ভ হৈছে আৰু লাষ্ট ডেট ফৰ ৰিচিভ অফ এপ্লিকেশ্যন 21 ফেব্ৰুৱাৰী। মডিফিকেশ্যন ইন এপ্লিকেশ্যন ফ্ৰম 22 ফেব্ৰুৱাৰী 2023। যদি আপোনালোকে পদসমূহৰ বাবে আবেদন কৰিব খুজিছে তেতিয়াহ'লে অতি সোনকালে আবেদন কৰক, যিহেতু অনলাইন ইতিমধ্যে হৈ আছে। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।